নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ ঋষি এণ্ড আপনি চেনেলৰ এটা নতুন ভিডিঅ'লৈ। জনপ্ৰিয় অভিনেতা ৰবি শৰ্মাই তীক্ষ্ণ সমালোচনা কৰিলে এবাৰ চান্দা তোলা অসমীয়া যুৱকসকলক। এই যুৱকসকলক উদ্দেশ্যি কি ক'লে ৰবি শৰ্মাই চাওঁ আহক আজিৰ নতুন ভিডিঅ'টোত। কিন্তু ভিডিঅ'ৰ পৰৱৰ্তী অংশলৈ যোৱাৰ আগতে আমাৰ চেনেলত যিসকল প্ৰথমবাৰৰ বাবে আহিছে তেওঁলোকক অনুৰোধ কৰোঁ নতুন নতুন খবৰৰ বাবে ঋষি এণ্ড আপনি চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি দিবলৈ কোনেও নাপাহৰে। আৰু লগতে ৰবি শৰ্মাৰ মতামতৰ লগত যদি আপোনালোক সহমত হয় তেন্তে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব আৰু লগতে এটা লাইক কৰি দিব। চাওঁ আহক ৰবি শৰ্মাৰ মন্তব্য। গতিকে অসমীয়া ল'ৰা এজনে ৰিক্সা চলাবলৈ ওলাই অহাটো সেইখিনি সময়ত এটা সাংঘাতিক ৰেভলিউচন হৈছিলে, কাৰণ সেইখিনি সময়ত আমাৰ জেনেৰেলি মেক্সিমাম বাংলাদেশী মানুহে ৰিক্সা চলায়, কিন্তু অসমীয়া ল'ৰা ছোৱালীয়ে না নাপিত হয়, না তেওঁলোকে মুচিয়াৰ হয়, না তেওঁলোকে ৰিক্সা চলায়, না তেওঁ অন্য কাম কৰে, কিন্তু চান্দা তোলা থাকে যে তিনিটা বজাৰ লগে লগে মই শুব লাগিব, কাৰণ তিনিটা দোকান বন্ধ। কোনোবা এজন মানুহ আহিলে, কাষ্টমাৰ এজন আহিলে, আপোনাৰ অমুকটো বস্তু আছে নেকি, নাই বুলি ক'লে চেচ আৰু চাবলৈ নাই। ৱেৰ ইজ মাৰোৱাৰী দোকানখনত গ'লে আজিও তেওঁলোকে জানে বিজনেচ, বোলে বহক চুপাৰী খাওক, কওক কি লাগে, বোলে মোক শাৰী লাগে, বোলে মোৰ দোকানত শাৰী নাপায় কিন্তু মানাই দি আছোঁ, আপুনি বহক। ফোন কৰিলে লগৰ এটা শাৰী এখন দি যোৱাচোন, শাৰী অমুকটো লৈ আহা, ইমানখিনি লৈ আহা, শাৰীখিনি দি থৈ গ'ল, তেওঁ ল'লে। আচ্ছা, শাৰী তেওঁ একো প্ৰফিট নহ'ল, তেওঁ যি দামত কিনিলে সেই দামতে তেওঁ দি দিলে, যি দামত তেওঁ দোকান বন্ধুজনে দোকানৰ পৰা দি পঠিয়ালে। কিন্তু ভৱিষ্যতলৈ সেই মানুহজনৰ যেতিয়া দোকান এখনৰ কথা মনত পৰিব তেতিয়া তালৈকে আহিব, গতিকে তেওঁলোকে ফুল ষ্টেপটো কাউণ্ট কৰে।